দুয়োজনা গুরুরে বাণী হরি নামৰ ধনী ভক্তি ৰসে বুৱাই দিলে অমৃতৰ নদী দেখিছ মই মনে কৰা নাই নহয় আহ ওচৰলৈ আহ হৈ গ'ল যা যা মানে কলৈ যাম মই এতিয়া নাচিম নাচ তই গা গা মানে ভাওনাত যে গাই খোৱা গা অ সেইবোৰ মই নোৱাৰো দেই মই গাবলৈ ক'লে গাব নোৱাৰো মাজনী বাহঁতে গাব ক'লে গাব পাৰ চুপ কথা লুটিটো কৰবাৰ যা মাৰ আহিছে মাৰক বৌ ইয়াক কিবা লাগে বোলে দিয়কচোন কি গাব লাগে ভাওনাত যে গাই হয় গা মই নাচিম উহ ৰাম তোৰ হৈছে কি বাৰু একো হোৱা নাই তই তাৰ কামটো কৰি দে দে কাপোৰ কেইটা মোক দে মই মেলি দিম যা মই কিন্তু গাই থাকিব নোৱাৰো এবাৰে গাওঁ হ'ব গা সুবাস
হল বাপু কি হৈছে কি হৈ ৰাখিছে এ কি হোৱা নাই ইয়া ইয়াৰ আকৌ কি হল হে বুজা নাই বয়সৰ দোষ বতাহে কোবাইছে গতিকে ব্যৱস্থাটো সোনকালে কৰিব লাগে কৰি আছ তলে তলে খাজে খোপে খালে এইবেলি ফাগুনতেই যা জয়লীৰ হাতে ভাত খাবলৈ পাবা সোনকাল কৰক নহলে কোনদিনা শ্ৰীকৃষ্ণৰ ৰুক্মিণীক আনি ঘৰত সোমোৱাই ঠিক নাই কথা দেখোন বহুত দূৰ পালেগে এতিয়া কথাতে আছে পলম হলে লেঠা লাগিব লেঠা কিহৰ লেঠা তাৰ মনে মিলিছে কিহৰ লেঠা পিছে ৰুক্মিণীজনীনো কোন বাম চুপৰ মাজনী পিছে সেই হৰেণ শিশুপালে লেঠা লগাই নেকি এই বাদ দিয়া হৰেণ শিশুপাল তোমাৰ যদি একো আপত্তি নাই সেই হৰেণ শিশুপালে একোডাল কৰিব নোৱাৰে মই আজিয়েই বাম চুকলৈ যাম নালাগে সন্ধিয়া নামঘৰলৈ যাব নালাগিব জানো নামঘৰলৈ কিয় আজি মহিকান্ত শৰাই দিয়া নাই কালিয়ে দেখোন আপোনাক কৈ গৈছিল সেয়া মই পাহৰিছিলোৱে দেখিছা কিয় নেদেখিম দহটোৰ মত দেখি আছো ময়ো দেখিছো ঈশ্বৰে কৰালে আজিও দেখিব লাগে দেখিব লাগে মানে নামঘৰত ৰাতিলে মই কওঁ শুন তই কিবা এটা কৰ নহ'লে কিন্তু যাব কলৈ যাব ইন্দ্ৰৰ অমৰাৱতীলৈ গমেই নাপাবি ঠেং ভাঙি দিম এই হৰেণক চিনি পোৱা নাই পাইছো মই সকলো গম পাইছো তইহে পোৱা নাই তই কি গম পাইছ এনেকৈ থাকিলে হৰেণে কোনদিনা পিতাইককৈ লৈ যাব ঠিক নাই তোৰো চাগৈ তালৈ যাওঁ যাওঁ লাগিয়ে আছে লাগি থাকিবও পাৰে যালৈ যাবলৈ মন আছে তাৰ যেতিয়া নিবলৈ খবৰেই নাই গতিকে কাটিং মাৰি মাৰি কথা নকবি দেই কিবা খং উঠিবা এতিয়াই চুচুৰালৈ যাম বাপেকে গম পাই যাবি হু সাহ আছে ঐ সাহসত ধৰি কথা নকবি কি কৰিবি কি কৰিম মানে বহুত কিবা কিবি কৰি দিম একোডাল কৰিব নোৱাৰ কোনোবা দিনা নিজে গৈ যেতিয়া ঘৰত মনে মনে সোমাই থাকিমগৈ গম পাবি যা এতিয়া যা হৰেণেও ভালেই পাব যা মই হৰেণৰ কথা কোৱা নাই নহয় তোৰ কথাহে কৈছো ধৈৰ্য ধৰ সময়ৰ কাম সময়ত হৈ যাব যাবই লাগিব কৰিবই লাগিব সময়ত নামঘৰটো চাফ চিকুণ কৰিব লাগিব ধূপ ধূনা দিব লাগিব দবা বজাব লাগিব সময়ৰ কামখিনি সময়ত কৰি অটাবই লাগিব হয়তো আকৌ ময়ো সেইকাৰণে সেই সময়মতে শৰাই এভাগ আগ কৰি থৈছিলোঁ ভাল কৰিছ তোৰ ঘৰখনত যিহে অপায় অমংগলবোৰ ঘটি আছে শৰাই ভাগ আগবঢ়াই তই বৰ উচিত কামেই কৰিছ সেই ঘৰতে পাতিম বুলি ভাবিছিলোঁ চোতাল বুলিবলৈতো নায়েই সেয়ে বোলো ভাল হৈছে তোৰ দিন ভাললৈ আহিছ মহিকান্ত আজি তোৰ সেই উজনিৰ ভকত এজনো আহি ওলাইছেহি আহিছে বৰগুণী ভকত মোৰ নামত তেওঁ ভাগ ল'ব জানো প্ৰভু ভগৱন্তই চকু মেলি চাইনে নাচায় চাব চাব কিয় নেচাব Thank you.
পাবলৈ নোৱা হৰিনা ইটো হৰিনাম অমৃত সমান লোৱা না কৰি নিজ কাম মুক্তি তনিস্পৃহ হোৱা লোৱা হৰিনা
কেনে দেখিলে মা? ভালেই অ, নামৰ গুণ নোহোৱা নহয় বুইছ। সেই কালিলৈকে মহিকান্তৰ ঘৈণীয়েক বিচনাত আৰু সেইজনী মানুহেই আজি মোক নিজ হাতে চাহ কৰি খুৱাইছ। হওক দে, ভগৱন্তই দয়া কৰিলেই হ'ল। মই এবাৰ খবৰ কৰি আহিমগৈ। যাবি, যাব লাগে। আহ, পানী দেহি হাত ভৰিকেইটা ধুই লওঁ। অতখন বাটকুৰি বাই ভাগৰেই লাগিলে অ। তোৰ বাৰু কথা এটা মন কৰিছনে? কি কথা? আমাৰ গাঁওখনত পাম চুকৰ একেবাৰে ভেলু নাইকিয়া হৈ গ'ল। হয় দেই, এনেকৈ আৰু চলিবনে? কিয় চলি থাকিব? হ'ল, আজিয়ে কিবা এটা ফয়চলা কৰি পেলাওঁ। কোনে? আৰে আহি থাক। কি হ'ল ইন্দ্ৰ, বৰ ঘনাই তাঁত পাতি কৰিছ যে। তহঁতৰ বাম চুকত তাঁত পাতি কৰিবলৈ ভাল, আহল বহল চোতাল যে। তাকেইতো, এতিয়া কেতিয়া বন্ধ হয় বা? ৰ, তাঁত পাতি কৰিছোঁহে, শালত আৰি ব'বলৈ আছেই, তাতে আকৌ ফুল তুলিম বুলি ভাবিছোঁ, তেতিয়াহে মজাটো উঠিব। তাৰমানে তোৰ এইবোৰ চলিয়ে থাকিব? অ, শালৰ কাপোৰ নি ঘৰত সোমোৱালৈকে চলিয়ে থাকিব। তেতিয়াহ'লে চেৰেকীও উঘালিব লাগিব। অকল চেৰেকীয়ে নহয়, কাৰ ক'ত কি উঘালি পেলাওঁ একো ঠিক নাই। হ'ব দে, খবৰ দিবি, মই আছোঁ নহয়, পাৰিলে মই সহায় কৰিম। তহঁতিতো জানই মই সেইবোৰ কামত এনেও বেয়া নহয়। আহো। জগত, ইয়াক এসেকা দিব লাগিছিল, আগতে তোৰ নিজৰজনী ঠিক কৰি ল। এয়া নাহো বুলিয়ে ভাবিছিলোঁ, পিছে নহাকেও থাকিব নোৱাৰোঁ। কিয়? কি হ'ল? নক'বি আৰু, কথাবোৰ কাকো নকওঁ বুলিয়েই ভাবোঁ, আকৌ নোকোৱাকৈও থাকিব নোৱাৰোঁ, গতিকে ক'ব লাগে। ক'বলৈকেতো সোমালোঁ, পিছে তোকহে ক'ম, কথা গুৰুত্বৰ। খলচাকে ক, গাঁওখন গুচিল, আগতে শুনিছিলোহে, সিদিনা তোৰ প্ৰমাণেই পাই গ'লোঁ। কিনো পাক লগাই আছ, চিধা চিধিকে কচোন। মহিকান্তৰ নামগোৱাৰ পাছদিনা নামঘৰ চাফা কৰোঁতে পাই গ'লো কেইবাটাও। কিয়? খালী বটল হে? কি ভেকেটা ভেকেট গোন্ধ! কোনফালে পালি? বাম চুকৰ ফালে। হেইয়া, মই ঠিকেই ধৰিছিলোঁ, কোলেই কিবা গণ্ডগোল হয় বুলিহে মনে মনে থাকিলোঁ। মনে মনে থাকিলে নহ'ব, আমাৰ মাত মাতিবৰ হ'ল, নহ'লে আমাৰ বাম চুকৰ ইজ্জত শেষ হৈ যাব। আৰে, সকলো কথাতে ইহঁতে আগভাগ ল'ব, এনেকৈ নহ'ব নহয়। নহ'বতো। এ, তহঁতে কি বলকি আছ, মই হ'লে একো বুজি পোৱা নাই দেই। নুবুজিবিতো, নামঘৰীয়া কৰ দহ চুকৰ, পাঠেক কৰ দহ চুকৰ, গাঁৱৰ ভাওনাৰ সময়ত ভাল ভাল ভাওবোৰ কোনে পায়? দহ চুকৰ ল'ৰাই পঞ্চায়তে দিয়া সেই দমকলটো ক'ত বহে? দহ চুকত? তেতিয়াহ'লে আমাৰ বাম চুকত আছে কি? কি আছে তই মোক এটা উদাহৰণ দেচোন। এই, তহঁতৰ মতলব কচোন। মতলব এনেকৈ নচলিব, হয় আমাক পাত্তা দিয়ক, নহয় দহ চুক বাম চুক দুফাল। এই, কথাটো বেয়া হ'ব। আরে, তইতো বেয়া হ'ব বুলি কবিয়ে, কাৰণ দহ চুকৰ ইন্দ্ৰলে নিজৰ জীয়েকক বিয়া দিবতো। মই ছোৱালীৰ কথা ভবা নাই, মই ৰাইজখনৰ কথাহে ভাবিছোঁ। ভাবিবিতো, তোৰ ছোৱালীৰ কথা ভাবিবলৈ আকৌ বহুত আছে তো। চা দাইটি, তোক মই কথাটো কৈ থ'লোঁ, সৌ দহ চুকৰ ইন্দ্ৰতকৈও বহুত ওপৰৰ আৰু ভাল ল'ৰা আমাৰ এই বাম চুকত আছে দহটোৰ মত। তহঁতে আচলতে কি ক'বলৈ বিচাৰিছ? কি ক'ব বিচাৰিছ মানে? ঐ, আজিলৈকে আমাৰ চুকৰ কোনোবাই মূলত বহি পাইছ পাইছনে? হে? ভাগৱত ভ্ৰমণৰ সময়ত আগভাগ লৈ পাইছ? পাইছ। এই, তাৰ পৰা আমাৰ একো ক্ষতি হোৱা নাই। আৰে, দহ চুকৰ ল'ৰাই আহি আমাক ইয়াত দম দি থৈ যায়, কাৰ কাৰণে? তহঁতৰ কাৰণে। সব কথাতে খালি হয় হয় কৰি থাকিবি। আমি হয় হয় কৰি নাথাকো। নাথাকোতো। চা দাইটি, তোক কৈ থলো, এতিয়াৰ পৰা যি হ'ব সব আমাৰ মতে হ'ব, চাই ল'বি। ঐ, তহঁতৰ কিন্তু গতিমতি মই বৰ ভাল দেখা নাই দেই। আমাৰ মতি গতিৰ কথা বাদ দে, জীয়াৰৰ মতি গতিৰ কথা ভাব। আছে জীয়েৰে ঘৰত, হা, মাতচোন মাত। এ, তাইকনো আমাৰ কথাৰ মাজলৈ কেলে টানি আনিছ বাৰু? টানি অনা নাই, নিজে নিজে হাঙুৰ খাই পৰিছে। অন, তই আমাৰ লগত থাক, এইবাৰ যে কাকো সুদা এৰি নিদিওঁ। দে বুলিছো নহয়, এৰি দে। নিদিওঁ, কি কৰিবি? কোনোবাই দেখিলে কি হ'ব? কিডাল হ'ব? ৰুক্মিণী হৰণৰ কৃষ্ণ যেন লাগিছে। লাগিছেতো, পিছে হৰণ শিশুপালহে নাই, থকা হ'লে এঘৰি যুঁজি চাব পৰা গ'লো। কিনো সেইডালৰ নাম লৈ থাক? সি যে আকৌ তোৰ নাম লৈ থাকে। মোৰ হানি পৰি গ'ল। সিটো শিঙে মাটি লৈয়ে আছে, সিদিনাটো লাগেই আৰু, মইহে মোৰে শপত, তই কিন্তু হাই কাজিয়া নকৰিবি। সিহঁতৰ মতলব ভাল নহয়, গাঁওখনত কিবা খেলি মেলি লগায় নেকি? ভাগৱত ভ্ৰমণৰ দিনা মই নাথাকিম, যদি কিবা কৰে। কি কৰিবি তই? ইমান শান্তিৰে থকা গাঁওখনত অশান্তিৰ সৃষ্টি কৰিলে সুদাই দিম নেকি? গাঁওখন অকলে তোৰ নেকি? তই তৰ্ক কৰিছ নেকি? তই খং কৰিছ নেকি? নহয় অ,
তহতৰ বামচুকৰ টেকামখাৰ উৎপাত দিনক দিনে বাঢ়ি গৈ আছে। হৰেণ আৰু জগতহে? অকল সিহঁত দুটাই নহয়, লগত আৰু কেইটামান আছে। পইচা আছেতো, শুনিছো লগতে সিহঁতে ইবিধো ধৰে। বাদ দে সেইবোৰ কথা, তই খালি তেনেকুৱা নহবি। মোৰ ওপৰত তোৰ বিশ্বাস নাই নেকি? নাই নাই, সিহঁতৰ ওপৰত মোৰ অকণো বিশ্বাস নাই। আজি ভাগৱত ভ্ৰমণতেই কিবা গণ্ডগোল লগাই নেকি? এই সিহঁতে যে তলে তলে কিবা এটা পকাই আছে কথাটো মই মন নকৰাকে থকা নাই নহয়। হুৰা, নামঘৰীয়া দাইটিয়ে যি কৈছে কথা গহীনেই। জানো কি হয়, এইবাৰ আমাৰ কথামতে যদি ভাগৱত ভ্ৰমণ হয় হ'ব, নহ'লে নহ'ব। আমাৰ মানুহখিনিয়ে উল্টা পাগৰ নামাৰেতো। কিয় মাৰিব? মই ভালদৰে বুজাই দিছো নহয়, খেল জমিব। আহত হ'ব, বল আহা। ভাগৱত লৈ আগত কোন যাব? আগৰবাৰৰ দৰে ৰাইজে মোকেই যাবলৈ কৈছে। নহ'ব। কিয়? তোৰ তাই ৰাইজখনতকৈ ওপৰত নেকি? এই, তোৰ লগত কথা পাতিছো নেকি? কাক কেনেকৈ কথা ক'ব লাগে আজিলৈকে নিশিকিলি? আচ্ছা, তোপা পিছত শিকি ল'ম মই, এতিয়া অলপ মনে মনে থাক। আজি ভাগৱত ভ্ৰমণৰ আগত আমাৰ জীৱন দাইটি যাব। কিয় যাব? কিয় নাযাব? নাযাব কিয়? যাই যদি যাওক তে, কোনোবা এজন গ'লেই হ'ল। সেই বুলিয়েই ৰাইজখনৰ মতামতৰ ওপৰত নহয়নে বাৰু? একো নহয় দে। কি একো নহয়? আগে পিছেও তুমি গৈ আছা, এইবাৰ তুমিয়েই যাব লাগিব। এই বুঢ়া, তোক কি কৈ আছো শুনা নাই? মই এতিয়া কি কৰোঁ? মিহি মিহি কথাৰে চব গণ্ডগোলৰ মূল ই। ঐ ভাগৱত, থ ভাগৱত, থ থ ভাগৱত। ঐ, তহঁতে কিন্তু বেছি কৰিছ, কথা ভাল নহ'ব। যাই কি লোৱা? এই বুঢ়া, এই কথা নুশুনে।
জাতি বর্ণ নির্বিশেষে একত্রিত করি আজির ভকতে ভাঙি করে থান বান প্রসারিলা শাস্ত্রসার জানি হইহাকনা জানি মূঢ়ে জীবি কার অর্থে পুরে হে আপনার মহতব খানি বান্ধব কৃষ্ণ লাজেই লগা হল, সকলোৱে তোৰ বাবে হৈছে বুলিয়ে কয়, কোনেও নামাতে।
ইন্দ্রহঁতর কথাটো বাদেই দিলু, গোটেইখন খেলি মেলি করে পেলালি। নামঘরিয়া দায়িত্ব বেয়াই লাগে, কিনো দুঃখ করেছিল, গোটেই জীবনটো রাইজর বাবে খাটিছে, ইমান বেয়া কই মারিব লাগে নে? তো পাইলে খবর এটা করিয়ে হিবি। যাবলে মোরও মন গৈ আছে ও, পিছে যাওনো কোনটো নাকে? মোর মতে এতিয়াও দেরি হওয়া নাই, তো আমার সুখ রাইজক বুঝা, তোর কথা শুনিব, সোনকালে কিবা এটা কর। মোৰ নিজৰ ওপৰতে খং উঠিছে, সেই দিনটোত মই কিয় নাথাকিলো? তই থকাহেঁতেন তোৰ ইণ্টাৰভিউ কি হ'লহেঁতেন? ইমান দিনে একেলগে থকা মানুহখিনিৰ মাজত কি যে হৈ গ'ল, ইজনে সিজনক চিনিকে নাপায়। হেৰো, দিনকাল সলনি হ'ল, মানুহৰ মনো সলনি হ'ল। ময়ে কিবা এটা কৰিব লাগিব। দায়িত্বহে বৰ কষ্ট পালে এই বয়সত। মই থকা হলে সিহঁতক। হ'ব, তই এতিয়া গুজৰি গুমৰি থাকিব নালাগে, ৰাইজখন আছে নহয়, কিবা এটা কৰিবই, খাই বৈ ভিতৰলৈকে যা। পিছে বুঢ়ীয়ে থাকিবানে? মই কিন্তু তোমাক বেয়া পাইছো, খবৰ শুনি ঘূৰি যোৱা মানুহ উভতি আহিলো, প্ৰথমে বেয়া লাগিছিল, তথাপি ভাবিছিলো তুমি ঠিকেই থাকিবা। পিছে এইকেইদিন তোমাৰ লগত কথা পাতি মই যিটো বুজিছো, তুমি হতাশ হৈছা, ভাঙি পৰিছা, এইদৰে থাকিলেতো নহ'ব। এই বয়সত এনে শাস্তি পাম বুলি ভবাই নাছিলো। নভবা কথাবোৰেই সংসাৰত ঘটি থাকে, হোৱাটো হৈ গ'ল, যি হ'ব লগা আছে হৈ থাকিব, কিন্তু সেই বুলি তুমি তোমাৰ কৰণীয়খিনি নকৰাকৈ থকাটো জানো উচিত হ'ব। কিন্তু কিয় এনে হ'ল, কাৰ দুখত আজি আপোনো পৰ হ'ল? এইবোৰ কথা চিন্তা কৰি লাভ নাই, কৰ্ম অকৰ্ম আৰু বিকৰ্মৰ প্ৰভেদ যেতিয়ালৈকে মানুহে বুজি নুঠিব তেতিয়ালৈকে এনেবোৰ ঘটনা মাজে মাজে ঘটিয়েই থাকিব। তথাপিও মই দেখোন। নাই নাই, তুমি তেনে কৰিলে নহ'ব নহয়। চোৱা, এই সংসাৰখনেই হ'ল কৰ্মক্ষেত্ৰ, শৰীৰ হ'ল জ্ঞানেন্দ্ৰিয়সমূহৰ উপৰিও কৰ্মনেন্দ্ৰিয়সমূহৰো সমষ্টি। এই দেহ ধাৰণ কৰাৰ পাছত যেতিয়ালৈকে আমি কৰ্মক্ষেত্ৰত থাকিম তেতিয়ালৈকে আমি কৰ্ম কৰিয়েই যাব লাগিব। কৰ্মৰ অবিহনে মানুহ কেনেকৈ জীয়াই থাকিব? কৰ্মৰ দ্বাৰাহে কৰ্তাক চিনিব পাৰি, তুমিতো এইবোৰ কথা নজনা নহয়। সিমানকৈ নাজানো, কিন্তু কৰ্ম কৰিব লাগে বুলি জানিছিলো আৰু সেয়ে কৰি গৈ আছিলো। তেতিয়াহ'লে চিন্তাই মোক জুৰুলা কৰিছে, সিহঁতে মোক মাৰিলে, দুখ মই পোৱা নাই, কিন্তু মই দুখ পাইছো ততাই ভতিজা ককাই ভাইৰ মাজত লগা যুঁজখন দেখি। সেইবোৰ কথা তুমি পাহৰি যোৱা, নতুন উদ্যমেৰে কাম কৰি যোৱা, তুমি পাৰিবা। কি কৰিম, কেনেকৈ কৰ পৰা আৰম্ভ কৰিম? কিনো তুমি একো নজনা মানুহে কথা কোৱা দি কথা কৈছা? মোৰ বোধেৰে কুকৰ্মৰ পৰা মানুহক সৎকৰ্মৰ প্ৰতি আকৰ্ষিত কৰাটোৱেই হৈছে ডাঙৰ কাম। গাঁওখনৰ মানুহৰ মাজত দেখা দিয়া খেলি মেলিবিলাক দূৰ কৰা। মই? অঁ, কোনোবা এজনেতো কৰিবই লাগিব, নহ'লে দেখোন গাঁওখন শেষ হৈ যাব। মানুহৰ মনবোৰ ধুই নিকা কৰা, মনত ৰাখিবা কাৰোবাক চেনেহৰ উপহাৰ দিয়াটো সহজ কাম, কিন্তু দিব্যগুণৰ আপুৰুগীয়া ৰত্নৰ স্থায়ী উপহাৰ দিয়াটো মহৎ কাম। কিন্তু এই যে ভুল বুজাবুজি, এইবোৰ হৈয়ে থাকে, তোমাৰ জীৱনত হেনে, গুৰুজনাৰ জানো জীৱনত ঘটা নাছিল, ঘটেই, ভুল বুজাবুজি হয় আকৌ শুধৰণিও হয়। গুৰুজনাৰ কথাই ভাবাচোন, সেই কোচ ৰজা নৰনাৰায়ণ আৰু চিলাৰায় কথা কৈছে। Thank you.
মিনতি করিছো দাদা ও দাদা নর নারায়ণ শঙ্কৰ গুৰুক মাতি আনা ৰাজপ্ৰসাদলে শঙ্কৰ গুৰুক মাতি আনা ৰাজপ্ৰসাদলে সকলো সমান হরি ভক্ত জানা দাদা
চাহ খা বুলি ক'ব নোৱাৰি নেকি? চাহ খাবলৈকে দিয়া হয়, বুজালোকে তাতে বুজিব। বৰ বেছিকে মুখ চলে আৰু কেইদিন কি ক'বই নোৱাৰে। ফাগুনলৈ আৰু কেইদিন বাকী? মই হিচাপ কৰি থকা নাই, ফাগুন আহিলেনো কি হ'ব? বিয়া হ'ব। কাৰ? তোৰ আৰু মোৰ। তোৰ লগত মোৰ বিয়া? সপোন দেখা নাইতো। আৰে সপোন আকৌ কিয় দেখিব, খুৰাহঁতৰ লগত কথা বতৰা চলি গ'ল, বিয়াৰ দিনো ঠিক হ'ল, গতিকে তাৰ বিয়া হ'বই, কিন্তু মোৰ লগত নহয়। আৰু মোৰ যদি বিয়া হয় ইন্দ্ৰৰ লগতহে হ'ব। মই সকলো গম পাই আছো, এতিয়া মাত্ৰ তহঁত দুটাৰ ওপৰতেই কথা। মই জীৱন দায়িত্বৰ কথা একো ধৰিব নোৱাৰিলো। সি তেনেই সহজ সৰল মানুহ, হাঁহেৰেও ৰাজি মাহেৰেও ৰাজি, কিন্তু কথা হ'ল তহঁত দুটাই যদি ভাব হৈ যাব। কেনেকৈ হ'ব? আকৌ এখন হুলস্থুলহে লাগিব, এনেই অশান্তি। অশান্তিৰ পিছতেতো শান্তি আহে, তহঁতে মাত্ৰ ধৈৰ্যৰে আগবাঢ়, প্ৰভু ভগৱন্তই তহঁতক সহায় কৰিব। কি কৰিব? সিহঁতলৈ ভয় কৰি মোক হৰেণৰ লগত বিয়া দিবলৈ ওলাইছ? এৰ ভয় কৰি নহয়, কিন্তু ৰাইজখনতো মই এৰিব নোৱাৰোঁ। সিদিনাৰ পৰা দচুকৰ লগত আমাৰ জুই পানী নিষেধ কৰিছে, গতিকে ইন্দ্ৰহঁতৰ ঘৰৰ লগত আমাৰ সম্পৰ্ক হ'ব নোৱাৰে। অঁ, হৰেণো বেয়া ল'ৰা নহয়, ধনবিত আছে, সুখত থাকিব পাৰিব। হয় নেকি? ঠিক আছে, তোক দুখ দিয়াৰ মন মোৰ নাছিল, কিন্তু মোৰ আৰু উপায় নাই। ক'ত যাওঁ? ঘৰলৈ কোনে যাওঁ? তেন্তে আমাৰ চুবুৰীত কিয়?
মই কারো চুবুরীত নাই, সরকারি রাস্তার উপর আছো, আর এইটুতো কারো ব্যক্তিগত সম্পত্তি নহয়। এ জানো জানো, কিন্তু এই রাস্তাটো আমার চুবুরীর মাজেদি গৈছে, সেই কারণে মই সরকারি রাস্তার উপরেও যাব নোৱাৰিম নে? তহতে মানুষের ঘরলে আ যাহে বন্ধ করছ, সরকারি রাস্তায় অহা যাওয়া তো বন্ধ করব নোৱাৰ। মই কারো ঘরলে না যাও বোপাই, এই রাস্তায় গৈ আছো, এই ফালে দিয়ে উভতিম। দাইটি, মই মাজনী। কেলে মাতিছ? কোনোবাই দেখা পালে বিপদ হব। এবোৰ কি হল দাইটি? গাঁওখন আকৌ আগৰ দৰে কেতিয়া হব? হব আই, হব, অলপ ধৈর্য ধর, মই আছো নহয়। দেউতাকো কিহে পাইছে কব নোৱাৰো, এতিয়া আকৌ সেই হৰেণটোৰ লগত। মই সকলো গম পাইছো আই, যা ভিতৰলে যাগৈ, মই মৰি যোৱা নাই নহয়, মই কিবা এটা কৰিম, যা মই গৈ থাকো। বাপ, ভালে আছা? মোকেই মাতিছানে? হয়। কিয় মাতিছা? ৰাইজে দেখিলে জগৰ নেলাগিবনে, দণ্ড ভৰিব নালাগিবনে? কি যে কোৱা! কিটো কম, তোমালোকেই নিয়ম পাতিছা, আকৌ তোমালোকেই ভাঙিছা। সেয়ে আমিনো কি কৰিছো? সিহঁতেহে, সিহঁতে মানে ডেকাহঁতে যি ভাল দেখে কৰিছে আৰু। তাৰ মানে ডেকাহঁতে যি কৰিছে তাত তোমালোকৰ সমৰ্থন আছে? নহয় হে, কথাবোৰ তুমি বুজা নাই। নুবুজা নহয়, মই সকলো বুজি পাইছো। ইমান দিনে একেলগে থকা গাঁওখন ভাগ ভাগ হওক, এটা নামঘৰ গুচি চাৰিটা হওক, দচুক বাম চুক প্ৰতিটো চুকে চুকে মানুহ সোমাই পৰক, হেৰা গুৰুজনে এই শিক্ষা দিছিল নে? কিন্তু এটা কথা, তোমালোকে যি ভাল দেখা কৰা, মই জীয়াই থকালৈকে কিন্তু এইবোৰ হ'বলৈ নিদিম। ঐ গম পাইছনে নাই? কি? হৰেণ বিয়াৰ যোগাৰত লাগি গৈছে, তোৰ লগত তাৰ বিয়াৰ কথা ঘৰে ঘৰে কৈ ফুৰিছে। সি পাগল হৈছে নেকি? নাজানো, সি কৈছে ৰাইজক হেনো ৰভা পৰলা দিবলৈ নিদিয়ে, ৰভা দিয়া মানুহ চহৰৰ পৰা আনিব। ইহ, ধনৰ জোৰ দেখুৱাইছে। এতিয়া পিছে কি কৰিবি? ইন্দ্ৰতৰো খা খবৰ নোহোৱা হ'ল, সি বা কি ভাবিছে? হৰেণে বুকু পিন্ধাই কৈ ফুৰিছে বোলে ৰুক্মিণী হৰণ ভাওনাধে ইন্দ্ৰই কৃষ্ণৰ ভাওলৈ ৰুক্মিণীক লৈ গৈছিল। এতিয়া হৰেণৰ হাতৰ পৰা সা আছে যদি কোনোবাই নিয়কচোন মাজনী। সি তেনেকৈ কৈছে? নকলে কিবা মই তোক এনেই ক'ম নেকি? কিবা এটা কৰ যদি সোনকালে কৰ, নহ'লে হৰেণ শিশুপালৰ পৰা ৰক্ষা নাপাবি আৰু। এতিয়া বিছনাত শুই শুই আকাশ পাতাল ভাবি থাকিলে নহ'ব। ভাওনাত কৃষ্ণৰ ভাও দি দি বহু দুষ্টক দমন কৰিলা, এতিয়া সঁচাকৈ কৃষ্ণৰ ভাও লোৱা গাঁওখনৰ মংগলৰ বাবে। ৰাতিপুৱাই কলে যাওঁ, কাম এটা আছে, এই যাম এই আহিম। Thank you.
ঐ হৰেণ, হৰেণ, ঐ হৰেণ, কি কৰি আছ? কি তোৰ সেইজনী পলাল? হে, কাৰ লগত? মই নিজে এতিয়া দেখি আহিছো, তাই এফালে গৈ আছে। তই পথককে কাৰো লগত যোৱা নাই, অকলে গৈছে। চাওঁ তই বাম চুকত আজি কেনেকে ভৰি দিয়, বাপৰক চিনি পোৱা নাই। বল মাজনীক নিলে, ঐ ইন্দ্ৰই, ঐ কোন আছ? মাজনীক নিলে কোন আছ? ঐ নিলে, ঐ নিলে, সেই দহ চুকৰ পাখন্তটোৱে আমাৰ চুকৰ মাজনীক লৈ গল। ঐ কোন কোন আছ? আমাৰ গুৰুজনাৰ চৰণত ঠাই দিয়া, তাৰ পিছত কি হয় দেখা যাব। হয় আজি ৰাইজ একেলগ হ'ব, নহ'লে এই নামঘৰৰ মাজমজিয়াত এখন নতুন কুৰুক্ষেত্ৰৰ সূচনা হ'ব। একো নহয়, কুৰুক্ষেত্ৰটো ধৰ্মৰ জয় আৰু অধৰ্মৰ পৰাজয় হৈছিল। সত্য সদায় সত্য। আতুল, সেৱা কৰ। গুরু বিষ্ণু গুরু দেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরুবে নমঃ। রুমানে জ্যোতি হাতে ধরি জিয়ে দিয়ে পোহরর গতি সেহি জনা গুরু আমার শঙ্কর শিরুমণি শিক্ষা গুরু পরম জ্ঞান দিয়া জনক বোলে শ্রেষ্ঠ গুরু ওই শঙ্কর দেবে জানা আমার পরম গুরু গুমানে আন্ধার জানা রুমানে ধরি জিয়ে দিয়ে পোহরর
আছে তার ধর্ম অর্থ কাম মুখ্য যাহার ফসল হিরো
জনগোষ্ঠীৰ আধুনিক গীতৰ কেছে মনকেৰ ৰাণী যাবি রে মিনি মকে তুই চারি কেনে জিয়ালেল যাই চলি যাই তোর চোখে মোর মন যায় মনকেৰ ৰাণী যত কণ্ঠদান কৰিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ মানস ভাগৱতী মনকেৰ ৰাণী ওম নমঃ শিৱায় বহু ব্যস্ততার মাজত ক্ষন্তেক সময়ের বাবে আমার আত্মা শান্তি প্রদান করিবর বাবে আধ্যাত্মিক ভাবধারার এটি নতুন কেসে ইতিমধ্যে আপনার মাজত সফলতার মুক্তি পাইছে ওম নমঃ শিৱায় ওম নমঃ শিৱায় হর হর ভোলে নমঃ জেজির নিবেদিত জুবিন গার্গ আর তরালী শর্মার সুরিয়া কণ্ঠে পরিপূর্ণ ওম নমঃ শিৱায় সংঘাতময় জীবনত সন্তুষ্টি লবিবর বাবে এই কেসেটটি রাইজে আদরি ললে সুখী হম ওম নমঃ শিৱায় শিৱায় ওম নমঃ শিৱায় হর হর ভোলে